হয়েছিল একচুয়ালি যোৱাকালি মানে এইখিনিতে মানে এটা কাৰ মানে এজনে চলাই থাকোঁতে মানে জাষ্ট ৰাস্তাটোৰ লগতেই ব্ৰহ্মপুত্ৰ নদী মানে পানীটো পৰি গ'ল, মানুহটো যি হওক বচোৱা গ'ল। তো যোৱাকালি আমি গাড়ীটো বিচাৰি আছিলোঁ, কালি এন্ধাৰ হোৱাৰ কাৰণে নোপোৱাৰ কাৰণে আজি আকৌ গাড়ীটো মানে বিচৰাৰ কাৰণে আজি আকৌ অভিযান আৰম্ভ কৰিছোঁ। একচুয়ালি যোৱাকালি মানে এইখিনিতে মানে এটা কাৰ মানে এজনে চলাই থাকোঁতে মানে জাষ্ট ৰাস্তাটোৰ লগতেই ব্ৰহ্মপুত্ৰ নদী মানে পানীটো পৰি গ'ল, মানুহটো যি হওক বচোৱা গ'ল। তো যোৱাকালি আমি গাড়ীটো বিচাৰি আছিলোঁ, কালি এন্ধাৰ হোৱাৰ কাৰণে নোপোৱাৰ কাৰণে আজি আকৌ গাড়ীটো মানে বিচৰাৰ কাৰণে আজি আকৌ অভিযান আৰম্ভ কৰিছোঁ। মানুহ কেইজন আছিল? মানুহ এজনে আছিলে মানে একচুয়ালি উদ্ধাৰ কৰা হৈছে মানে পৰাৰ লগে লগে ইয়াত লোকেল মানুহে মানে মানে আমি অহাৰ আগতেই লোকেল মানুহজনে মানে তেখেতক বচাই ল'লে আৰু। কিন্তু গাড়ীটো পানীৰ ভিতৰত গুচি গ'ল। যোৱাকালি আমি বিচাৰিলোঁ, এন্ধাৰ হোৱাৰ কাৰণে আমি নোৱাৰিলোঁ, আজি আকৌ মানে আকৌ আমি নতুনকৈ আকৌ বিচাৰিব। ক'ত হৈছিল এইটো? এইটো এইখিনিতে আপোনাৰ কি বুলি কয় এইটো ধাৰাপুৰ শিৱ মন্দিৰটোৰ ওচৰত ব্ৰহ্মপুত্ৰত বাগৰি গৈছে। আমি আমাৰ লগত আৰু নদী আৰু লগত এছ ডি আৰ এ পাৰ্টি আছে আৰু ট্ৰাফিক আজাৰা পাৰ্টিও আছে। হয় হয়, আজিও আকৌ আৰম্ভ কৰিম, তাৰমানে এতিয়া আমাৰ ৰেডি কৰি আছোঁ আমি। এতিয়া পানীৰ ধাৰটো বিৰাট নমাইছিলোঁ, কিন্তু পানীৰ ধাৰ বহুত